নমস্কাৰ ৰাইজ, আমাৰ আজি এই ঢেকিৰখোৱা গাঁৱৰ সাংস্কৃতিক সন্ধিয়া এখন পতা হৈছে। তাতে আমাৰ এক কণ্ঠশিল্পী মতা হৈছে। এই বিশিষ্ট কণ্ঠশিল্পী অসমৰ ইমূৰৰ পৰা সিমূৰৰ ৰজন জনাই যোৱা নালাই নৰ্দমাই গাঁৱে ভূঞে লেট্ৰিনে বাথৰুমে ইমূৰৰ পৰা সিমূৰৰ ৰজন জনাই যোৱা অসম বিশিষ্ট গায়ক চকলেট কাপুৰ, তেখেতক আমি মঞ্চলৈ আহ্বান জনাইছোঁ। চকলেট কাপুৰ, এই চকলেট কাপুৰক আমাৰ সম্বৰ্ধনা জনাব আমাৰ কমিটিৰ অন্যতম সদস্য ফদলা সিং খাতুন। এয়া ফদলা সিং খাতুন। এতিয়া আমি মানে এখেতক এটা গান গাবলৈ আহ্বান জনালো। আপুনি গাওক। নমস্কাৰ ৰাইজ, এতিয়াতো বিহুৰে বতৰ, তথাপিও মই এটা ভক্তিমূলক গানেৰে গীতেৰে আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অনুষ্ঠানটি। প্ৰথমে প্ৰণামো ব্ৰহ্মা গুৰুপিহনা তনহে। অনুষ্ঠান আছে নেকি? মানুহটো ভাজেই গেলি। সুধিছিলো মই কি গা খুদ দিলে তোৰ বোকা শুন লাগি। এইটো নিউজৰ জেনেৰেশ্যন ষ্টাইল। ঠিক আছে, তেতিয়াহ'লে গাবা আহিছা, গা দে দে ভাল গান এটা গা, পইচা দি পাইছো তো গা। হয় ৰাইজ, এটা নতুন গান গাবলৈ ৰাইজে জানে, তই গা গা গাবলৈ চেষ্টা কৰিছোঁ। গা উজানৈ আকাশখন ধুনীয়া, উজানৈ তৰাৰে জিলিকা। গান গাবা আহিছা, এইটো কি গান হ'ল? উজানৈ আকাশখন ধুনীয়া। আৰে বাবা, আকাশখন ধুনীয়া আমিও দেখিছো। উজানৈ তৰাৰে জিলিকা, আমিও তৰা তাতে আকাশত জিলিকে। কালি বাচ্ছাটোও জানে, আমি দেখিছো। তাতে কি তৰা নজ্বলি কি চিয়াফে লাইট জ্বলিব নেকি? আৰে ভাই, তৰাই জ্বলিব। ভাল গান গা, গাবলৈ মাতিছো। ভাল গা। অটোৱালা মই গান্ধীনগৰৰ অটো চলাই মই খাওঁ। তই গায়ক ন অটোৱালা? সন্দেহ হৈছে তই গান্ধীনগৰ অটোৱে চলাই গান গাবাগে আহিলি ৰে। আপুনি গানটোৰ মাজত মাতে কিয়? নহয়, তোৰতো গান হোৱা নাই, গান গাবলৈ মাতিছো, গান গা। তোৰ নিজে কথাবোৰৰ গান নাই নেকি? ফুল এটা লৈ আহ, কাম নহ'ব ইয়াৰ মোৰ। এইটো কি ফুলে? এই ফুলৰ কথা কোৱা, এইটো কথা কৈছো। ঐ এলা নালাগে, যা যা যা। ঠিক আছে, মই গাম। গানেতি কুৱানা দাদা, এইটো কি গালি তই? তই গান গাবা আহিছা? আৰে ভাই, গান এটি গোৱা না মা। তোৰ মায়েৰে যদি গান গাবা লাগে, এইটো তই কি গান গালি? কৰিবি যা, এইটোৰে শুনো যা, কৰিবি যা যা। এইবিলাক গান গান গাবা আহিছা, গান গা ভাল নহয় গা। তোৰ নিজে গান নাই লিখা? এইবাৰ নিজে লিখা গান এটা গাবলৈ আৰম্ভ কৰিছোঁ। হয় নেকি? তেতিয়াহ'লে ঠিক আছে, তোৰ নিজে লিখা গান আছে, আমি সেইটোকে শুনো। সেইটো আৰম্ভ কৰিলো। গানটো গাবলৈ চেষ্টা কৰিছোঁ। এই ফুলনি মানে বাগিচা, বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা মানে ফুলনি। হ'ব তুই বহুত গালা, বহুত শুনিলো। হ'ব, মই গাম, তুমি চ। ঠিক আছে। এইবিলাক কিবা গান হৈছে হে, গায়ক হৈছে কাবাৰ বাইৰেক মাতি অটো চলবা। এইবিলাক গান নহয়, এতিয়া আমি গান চাম। বয়স বাঢ়িলে ওজন কমিলে পেট পেলাই থকাতকৈ মাছ খাব নোৱাৰো, মাংস খাব নোৱাৰো, তিয়হ খাব নোৱাৰো, জানানে? জানমণি মোক প্ৰেছাৰে পালে, জানমণি মোক থাইৰয়ডে পালে, জানমণি ইউৰিকে খাব। কিয় না কৰে এইবিলাক গান হৈছে নেকি? সাৱতি ধৰি ইউৰিকে, তাকে কৈছো। ঠিক আছে, এইবাৰ বেলেগ চং গাম চাবি। এই খচক খচক কৰি ঐ গাহৰি বাৰীত সোমাই কচু নুখাই আছিলা, তাতে গৈ ওলালো মই লাহৰি, মোক দেখি তুমি কৰি দিছিলা। আমাৰ পাহি আৰে এই দাইতে থাকা তোৰ নিচা নেউলা মই গায়ক পাতাবি। ৰ ক'ত যাবি? পইচা দি পাইছো, নৰা যাবা। এইবাৰ এই আমাৰ কোনোবা আছিল নহয় কবিতা গোৱা এটা হেৰি, তেখেত আহিবা পাৰে।
অ তোকে মাতিছিলো মোক দিয়ক গা গাও কবিতা গাও। সৌ নীলা আকাশত বগা হাতী জাকে উৰি গৈছে হাতী যাক উৰি গৈছে গৈছে গছৰ ডালত পৰি কলা কাউৰীয়ে কুহু কুহু কৈ চিঞৰিছে এই দাদা এই হ'ব কান্দা নালাগে গান গান দে জানমণি তুমিয়ে মোৰ কামনা বাসনা তুমিয়ে মোৰ চচমেৰত থাকনা বাহ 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 বাকীখিনি থাকনা থাকনা জানমণি তুমিয়ে মোৰ প্ৰেছাৰত টেবলেট জানমণি তুমি হাঁহিলে মোৰ হুমিত পদুম ফুল ফুলে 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 জানমণি তুমি কথা ক'লে কুকুৰে বোকা যেন লাগে বাহ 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 এই বোকা যেন কোন কবিতা এই কবিতা তুমি যাবা যাব পাৰা অ যাই থাকো নেকি ইয়াত তোক পইচা দিছো হ'ব যা না তোক পইচা দি মাতিছো গান গাব দিছো বাছ তই গান গা এইবিলাকতো আকৌ গান গানাই বুজিছা আমাৰ ল'ৰা কি সুন্দৰ গালে আমি কি গান শুনিছা কোন গান গালে গান গাব লাগে এইবিলাক নহয় বুজিছ গান গাব লাগে গান এইবিলাক গান গাব নাজানিলে গাব নালাগে এইবিলাক আমি গান গাইছোঁ দেখিছ এনেকুৱা গান হ'ব লাগে গানৰ নিচিনা হ'ব লাগে কবিতা কৰিছে চা কি সুন্দৰ গান গাইছে কি সুন্দৰ বুজিছা তই এতিয়া ভাই যাব পাৰা আমাক কমিটিত বিদায় দিম তই যাব পাৰা নেক্সট বছৰ চেষ্টা কৰিম আৰু চেষ্টা নকৰাটোৱে ভাল নহয় চাওঁ আৰু তো আমি কমিটি চেষ্টা নকৰাটো মই যাই থাকো শুনছো মোৰ হওক যা তে ৰাইজ আমি আৰু সমাপ্ত কৰিলো আৰু এইখিনি খৰা কৰি যাব আপোনালোকে আমাৰ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো টিপি দিব বহুতে টিপা নাই বেল আইকনটো সাবস্ক্ৰাইবটো কৰিছে বহুতে বেল আইকনটো যদি কিবা ভুল হৈছে কমেণ্টত জনাব আৰু থেংক ইউ জয় জয় অসম জয় অসম